পুনৰ অশান্ত হৈ পৰিল জম্মু কাশ্মীৰ। জম্মু কাশ্মীৰৰ কুলগামত সেনা জোৱান আৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত ধাৰাসাৰ গুলীবৰ্ষণ। সন্ত্ৰাসবাদীৰ গুলীবৰ্ষণত তিনিজন সেনা আৰু এজন আৰক্ষী আঘাতপ্ৰাপ্ত হয়। শুকুৰবাৰে মাজনিশা গোপন সূত্ৰৰ ভিত্তিত যুটীয়াভাৱে সেনা আৰক্ষীয়ে চলাইছিল আৰিগামত বিশেষ অভিযান। অভিযানৰ মূল লক্ষ্য আছিল লুকাই থকা সন্ত্ৰাসবাদীসকলক কৰায়ত্ত কৰা। কিন্তু আৰক্ষী আৰু সেনা জোৱান অহাৰ উমান পাই গৰজি উঠিল সন্ত্ৰাসবাদীৰ বন্দুক। আৰক্ষীৰ শীৰ্ষ বিষয়াই সদৰি কৰা অনুসৰি আঘাতপ্ৰাপ্ত আটাইকেইজন বৰ্তমান সুস্থ। লক্ষণীয় কথাটো হ'ল দীৰ্ঘদিনৰ পাছত জম্মু কাশ্মীৰত অনুষ্ঠিত হৈছে নিৰ্বাচন। প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পাছত আগন্তুক 1 অক্টোবৰত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ, যাৰ বাবে প্ৰশাসনে কটকটীয়া কৰি তুলিছে নিৰাপত্তা। কিন্তু তাৰ মাজতেই ঘটিল এই অঘটন। ये कल देर रात सुरक्षा बलों को एक इत्तला मिली थी रिगार्डिंग मूवमेंट ऑफ टेररिस्ट जो अड़ीगाम कुलगाम देवसर एरिया में है। तो जब उस इनपुट को जब फॉलो कर रहे थे तो उसी दौरान एक जगह पर इनका गोलियों का तबादला हुआ। जब सुरक्षा बलों की टीम जब पास पहुंच रही थी तो अंदर से गोलियां आई, तो उसके बाद एक इनकाउंटर की शुरुआत हुई। थोड़ा सा सुरक्षा बलों के जो 3 अहलकार हैं और पुलिस का एक अहलकार है, उसको माइनर इंजरीज की रिपोर्ट हुई है, अभी वो स्टेबल है। কেন্দ্ৰীয় চৰকাৰৰ নেতা মন্ত্ৰীয়েও প্ৰচাৰ সভাত বাৰে বাৰে কৈছে জম্মুৰ পৰা নিপাত হৈছে সন্ত্ৰাসবাদ। কিন্তু ইয়াৰ মাজতে হোৱা এই ঘটনাক লৈ উদ্বিগ্ন সকলো। নেশ্যনেল ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।